মই প্ৰথমতে আপোনাক সুধিব খুজিছো আমি কোন আমি কোন হয় আজি কি হিচাপে আহিছো ইয়াত আমি কোন বুলি আহিছো ট্রাইবেল ইয়েস কোক আমি কোন ট্রাইবেল আমি সকলোৱে ট্রাইবেল ট্রাইবেল মানে কি বুলি জানিছিল আমি পুকা কুয়া ট্রাইবেল গাহৰি কুয়া ট্রাইবেল Kamu kuat tribal, jonggolor hak, jonggolor pat, alu kuat tribal, beng kuat tribal, kekura kuat tribal, hoi na hoi. Imanei gin korisil, imanei opotia korisil, murmonoda se moi jejak high school test kurot korisilu. অসমে মানুহে এঘৰ তাত মোৰ খুব ভাল বন্ধু আছিল নীলে তাই একো নাজানে মোক ভাত খাবলৈ দিলে মাকে কিন্তু মোক কাঁহী বাতি ধুবলৈ দিয়াৰ লগতে মই বহা ঠাইত ফিল্ডৰ পৰা শুকান গোবৰ আনি মোক সেই ঠাই মুচিবলৈ দিছিলে কিয় কাৰণ মই ট্ৰাইবেল কাৰণ মই বড়ো হাই স্কুলৰ কথা বাদ দিয়ক মই যেতিয়া গুৱাহাটীৰ ইউনিভাৰ্চিটিত পঢ়ি আছিলোঁ বিশ্ববিদ্যালয়ত আমি থকা হোষ্টেলৰ কাষত বানপানী হৈছিল কেকুৰা ওলাল থাকিব নোৱাৰি পাই আমি কেকুৰা ধৰি আনি পুৰি খালো এগৰাকী মিচিং ছোৱালী আৰু মই সেই মিচিং ছোৱালীগৰাকী এতিয়া বহুত ওপৰৰ এটা ভাল পোষ্টত আছে তাৰ পিছত আমাক কি কৰিলে সেই হোষ্টেলৰ বাকী ছোৱালীবিলাকে মিটিং কৰিলে অঞ্জলি তোমালোকে বোলে ইয়াত আমাৰ পাকঘৰত বোলে কেকুৰা পুৰি খাইছা কেনেকুৱা কথা বহুত পাইছো বহুত থাকিছো তথাপিতো আমি গৌৰৱ অনুভৱ কৰোঁ উই আৰ ট্ৰাইবেল আমি জনজাতি আমি ট্ৰাইবেল সদায় পুক খাম সদায় গাহৰি খাম সদায় শামুক খাম যি পাৰোঁ চব খাম আমাৰ আইডেণ্টিটি আমি সদায় ৰাখিম কথা ট্ৰাইবেল ডিমাণ্ড কৰি নাপায় ইটছ নট এ মেটাৰ অফ ডিমাণ্ড ইটছ এ মেটাৰ অফ আইডেণ্টিফিকেশ্যন যিসকল জাতি পিছ পৰি আছে যিসকল জাতি উন্নত হোৱা নাই যিসকল জাতিক এক্সট্ৰা যত্ন ল'বলগীয়া আছে সেই পাঁচটা ক্ৰাইটেৰিয়া যিসকল পৰে তেওঁলোকক চৰকাৰে নিজেই বাছি চাই যে এওঁলোকক এছ টি ষ্টেটাছ দিব লাগে বুলি আইডেণ্টিফাইহে কৰে বিচাৰি পেলাই দিয়ে কিন্তু ডিমাণ্ড কৰি নাপায় এইটো ডিমাণ্ড কৰি লোৱা বস্তুৱেই নহয় কিয় বুজি পোৱা নাই আমাৰ অসমৰ এছ টি বিচৰাসকলে ইটছ নট এ মেটাৰ অফ ডিমাণ্ড ইটছ এ মেটাৰ অফ আইডেণ্টিফিকেশ্যন